মৰমৰ ছাত্ৰ ছাত্ৰীসকল গাণিতিক অভিনন্দন গ্ৰহণ কৰিবা আজি আমি কৰিম কি ক্লাছ টেনৰ হয়নে এক্সাৰচাইজ ফাইভ পইণ্ট টু য'ত আমি কৰিম কুৱেশ্যন নম্বৰ টুৱেলভ বাৰ নম্বৰ প্ৰশ্নটো আমাক কি কৈছে জানানে দুটা সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ একে সিহঁতৰ এশতম পদ দুটাৰ পাৰ্থক্য কিমান এশ তেন্তে আমি কি নিৰ্ণয় কৰিম এক হেজাৰতম পদ দুটাৰ পাৰ্থক্য কিমান হ'ব সেয়া আমি নিৰ্ণয় কৰিম ঠিক আছে এতিয়া চোৱা দুটা সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰটোহে একে কিন্তু সিহঁতৰ কি হ'ব প্ৰথম পদ দুটা বেলেগ বেলেগ সেয়ে আমি ধৰি ল'ম প্ৰথম পদ দুটা ক্ৰমে এ ওৱান আৰু এ টু সাধাৰণ অন্তৰ দুয়োৰ কাৰণে কি হ'ব একেই গতিকে আমি সাধাৰণ অন্তৰটো ডি বুলি ধৰি ল'ম হ'ব গুড সেয়া আমি ধৰি ল'লোঁ ধৰোঁ প্ৰথম সমান্তৰাল প্ৰগতিৰ প্ৰথম পদ এ ৱান আৰু দ্বিতীয় সমান্তৰাল প্ৰগতিৰ প্ৰথম পদ এ টু আৰু দুয়োৰে সাধাৰণ অন্তৰ কি ধৰিলোঁ ডি এতিয়া প্ৰশ্নমতে আমাক কি কৈছে হয়নে দুইৰে এশতম পদ দুটাৰ পাৰ্থক্য কিমান এশ গতিকে এশতম পদটোক আমি কি কৰিম সাধাৰণ পদৰ আৰ্হিত লিখি এটাৰ পৰা আনটো বিয়োগ কৰি দিম ঠিক আছে গুড এ ওৱান প্লাছ হাণ্ড্ৰেড মাইনাছ ওৱান ইন্টু ডি ঠিক আছে মাইনাছ আমি কি কৰিম এ টু প্লাছ হাণ্ড্ৰেড মাইনাছ ওৱান ইন্টু ডি ইকুৱেল টু কিমান ওৱান হাণ্ড্ৰেড এ ওৱান প্লাছ হাণ্ড্ৰেড মাইনাছ ওৱান কিমান হ'ব নাইণ্টি নাইন ডি প্লাছ ছেভেন চে মাইনাছ এ টু প্লাছ ছেভেন চে মাইনাছ হাণ্ড্ৰেড মাইনাছ ওৱান নাইণ্টি নাইন ডি ইকুৱেল টু হাণ্ড্ৰেড ঠিক আছে এতিয়া চোৱা নাইণ্টি নাইন ডি প্লাছত নাইণ্টি নাইন ডি মাইনাছত কেঞ্চেল গ'ল নিশ্চয় হয়নে এ ওৱান মাইনাছ এ টো কিমান লিখিব পাৰিলোঁ আমি এশ ঠিক আছে ইয়াক মই এক নম্বৰ সমীকৰণ বুলি কৈ দিলোঁ আমি প্ৰশ্নতে কি উলিয়াম এক হেজাৰতম পদ দুটাৰ পাৰ্থক্য হ'ব এ ওৱান প্লাছ এক হেজাৰ মাইনাছ ওৱান ইণ্টু ডি মাইনাছ কি হ'ব চোৱা এ টু প্লাছ এক হেজাৰ মাইনাছ ওৱান ইণ্টু ডি ৱান থাউজেণ্ড মাইনাছ ওৱান নাইন হাণ্ড্ৰেড নাইণ্টি নাইন ডি হৈ যাব হয়নে প্লাছে মাইনাছে মাইনাছ এ টু আকৌ চোৱা প্লাছে মাইনাছে মাইনাছ নাইন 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 ডি ঠিক আছে আকৌ মন কৰা প্লাছত একেখিনি বস্তু মাইনাছত কেঞ্চেল থাকিল কি এ ওৱান মাইনাছ এ টু অলপ আগত মন কৰা এ ওৱান মাইনাছ এ টু কিমান পাইছিলোঁ হাণ্ড্ৰেড ক'ত পাইছিলোঁ এক নম্বৰ সমীকৰণত হয়নে একৰ পৰা গতিকে আমি ইয়াৰ পৰা কি বুজিলোঁ এক হেজাৰতম পদৰ পাৰ্থক্য কিমান ওলায় এশ ওলাব বুজি পাইছা ভেৰি গুড এতিয়া আমি কৰিম কুৱেশ্যন নম্বৰ থাৰ্টিন প্ৰশ্ন আমাক কি কৈছে কিমানটা তিনি অংকযুক্ত সংখ্যা হাতেৰে বিভাহ্য হ'ব ঠিক আছে এতিয়া হাতেৰে বিভাজ্য হ'বৰ কাৰণে তিনি অংকযুক্ত সংখ্যা কাক যাব এশকটো নিশ্চয় নাযায় এশ একক নাযায় এশ দুইক নাযায় যাব কাক আটাইতকৈ সৰু হ'ব এশ পাঁচ আৰু তোমাৰ তাৰপিছত যদি আমি সাত সাতকৈ যদি বঢ়াই গৈ থাকোঁ তেন্তে এক হেজাৰতকৈ সৰু নশ চৌৰান্নব্বৈ সংখ্যাটোক হাতেৰে হৰণ যায় ঠিক আছে গতিকে আমাৰ সমান্তৰ প্ৰগতিটো কেনেকৈ হ'ব এশ পাঁচ এশ পাঁচৰ লগত সাত যোগ কৰি দিয়া এশ বাৰ তাৰপিছত আমি ডট ডট দি নশ চৌৰান্নব্বৈ লিখিম ঠিক আছে এতিয়া চাওক ইয়াত প্ৰথম পদ আমি কি পালোঁ প্ৰথম সংখ্যাটোৱে প্ৰথম পদ এ ইকুৱেল এশ পাঁচ পালোঁ সাধাৰণ অন্তৰ ডি কিমান পাম এশ বাৰৰ পৰা যদি মই এশ পাঁচটোৱে যদি বিয়োগ কৰোঁ নিশ্চয় সাত পাম এই সাতটোৱে হ'ব আমাৰ কাৰণে সাধাৰণ অন্তৰ এ এন এনটম পদ কিমান হ'ব নশ চৌৰান্নব্বৈ ঠিক আছে এতিয়া আমি কি কৰিম ইয়াক সাধাৰণ পদৰ আধিত লিখি দিম তাৰমানে আমি কি নিৰ্ণয় কৰিম এনৰ মানটো উলিয়াম এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি ইকুৱেল টু নাইন নাইন ফ'ৰ এই মানে কিমান পাইছোঁ এশ পাঁচ এন আমি নিৰ্ণয় কৰিম এন মাইনাছ ওৱান ইণ্টু ডি ডি কিমান পাইছোঁ ছেভেন ইকুৱেল টু নাইন নাইন ফ'ৰ ঠিক আছে এতিয়া আমি নেক্সট ষ্টেপত কি কৰিম নশ চৌৰান্নব্বৈৰ পৰা এশ পাঁচটো বিয়োগ কৰি দিম এতিয়া চোৱা বিয়োগ ফল কিমান হ'ব নশ চৌৰান্নব্বৈৰ পৰা এশ পাঁচ গ'লে এইট এইটি নাইন ঠিক আছে যদি মই হাতেৰে হৰণ কৰোঁ ইয়াক হয়নে সাতো ইফালে পূৰণ হৈছে ইফালে গ'লে নিশ্চয় হৰণ হ'ব হাতেৰে হৰণ কৰোঁ কেইবাৰ যাব এশ সাতাইছ বাৰ ঠিক আছে এনেকৈ চোৱা একটো ইফালে কি হৈ আছে বিয়োগ হৈ আছে ইফালে গ'লে কি হ'ব যোগ এশ সাতাইছৰ লগত এক যোগ কৰি দিয়া এশ আঠাইছ তাৰমানে আমি কি বুজিলোঁ হয়নে হাতেৰে হৰণ যোৱা এশতকৈ ডাঙৰ আৰু এক হাজাৰতকৈ সৰু কেইটা সংখ্যা আছে এশ আঠাইছটা আছে বুজি পালা ভেৰী গুড এয়া হ'ল আমাৰ নিৰ্ণয় উত্তৰ এতিয়া আমি কৰিম কুৱেশ্যন নম্বৰ ফ'ৰ্টিন ঠিক আছে ইয়াত আমাক কি কৈছে চাৰিৰে হৰণ যোৱা দহতকৈ ডাঙৰ আৰু দুশ পঞ্চাছতকৈ সৰু কেইটা সংখ্যা আছে সেয়া আমি নিৰ্ণয় কৰিব লাগে চাৰিৰে হৰণ যোৱা দহতকৈ ডাঙৰ সংখ্যা কি আছে নিশ্চয় বাৰ আছে ঠিক আছে বাৰৰ লগত আৰু চাৰি যোগ কৰি দিয়া কিমান হ'ব ষোল্ল তাৰ পিছৰ সংখ্যাটো হয়নে ঠিক তেনেকৈ গৈ গৈ দুশ পঞ্চাছতকৈ সৰু কোনটো সংখ্যাক যাব টু ফৰ্টি এইটৰ গতিকে আমাৰ সমান্তৰ প্ৰগতিটো কেনেকৈ লিখিম আমি টুৱেলভ কমা ছিক্সটিন কমা ডট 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 টু ফৰ্টি এইট এতিয়া মন কৰা ইয়াত প্ৰথম পদ কিমান তাৰমানে প্ৰথমত থকা সংখ্যাটোৱে প্ৰথম পদ নহয় জানো এ ইকুৱেল টুৱেলভ সাধাৰণতে ইয়াত কিমান হ'ব চোৱা দ্বিতীয় পদৰ পৰা প্ৰথম পদ ৰিভিউ কৰি দিয়া ছিক্সটিন মাইনাছ টুৱেলভ কিমান হ'ব নিশ্চয় চাৰি হ'ব আমাৰ শেষৰ পদটো বা এন পদটো কিমান হ'ব এ এন পদটো টু ফৰ্টি এইট এতিয়া চোৱা ইয়াক সাধাৰণ পদৰ আৰ্হিত লিখি দিয়া এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি ইকুৱেল টু ফ'ৰ এইট ঠিক আছে এ মানে কিমান চোৱা টুৱেলভ এন মাইনাছ ওৱান ইণ্টু ডি ডি মানে কিমান চাৰি ইকুৱেল টু ফৰ্টি এইট এই বাৰটো ইফালে যোগ হৈ আছে সিফালে যাওঁতে নিশ্চয় টু ফৰ্টি এইটৰ পৰা বিয়োগ হৈ যাব থাকিব কি ইফালে ফ'ৰ ইন্টু এন মাইনাছ ওৱান টু ফৰ্টি এইটৰ পৰা বাৰ যোৱা মানে কি টু থাৰ্টি ছিক্স ঠিক আছে এতিয়া মই কি কৰিম এই চাৰিৰে টু থাৰ্টি ছিক্সক হৰণ কৰি দিম কেইবাৰ যাব ফিফটি নাইন বাৰ মাইনাছ ওৱান হৈ আছে ইফালে সমান চিজনক সিফালে গ'লে নিশ্চয় প্লাছ ওৱান হ'ব ফিফটি নাইন প্লাছ ওৱান কিমান হ'ব ছিক্সটি তাৰমানে আমি কি বুজিলোঁ চাৰিৰে হৰণ যোৱা দহতকৈ ডাঙৰ আৰু দুশ পঞ্চাছতকৈ সৰু কেইটা সংখ্যা আছে ষাঠিটা আছে বুজি পালা গুড সেয়েহে আমাৰ নিৰ্ণয় আঞ্চাৰটো কি হ'ল ছিক্সটি এতিয়া আমি কৰিম কুৱেশ্যন নম্বৰ ফিফটিন ইয়াত আমাক দিয়া আছে দুটা সমান্তৰ প্ৰগতি প্ৰথম সমান্তৰ প্ৰগতিটো হ'ল ছিক্সটি থ্ৰী কমা ছিক্সটি ফাইভ কমা ছিক্সটি চেভেন ডট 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 আৰু দ্বিতীয় সমান্তৰ প্ৰগতিটো হ'ল কিমান থ্ৰী টেন ছেভেণ্টিন ডট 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 এতিয়া আমাক প্ৰশ্ন কৰিছে এনৰ কি মানৰ বাবে এই সমান্তৰ প্ৰগতিৰ হয়নে এনটম পদ দুটা সমান হ'ব প্ৰথম সমান্তৰ প্ৰগতিৰ প্ৰথম পদ আৰু সাধাৰণ্তৰ উলিয়াই দিম ঠিক তেনেকৈ দ্বিতীয় সমান্তৰ প্ৰগতিৰে কি কৰিম প্ৰথম পদ আৰু সাধাৰণ অন্তৰটো উলিয়াই দিম আৰু দুয়োকে আমি কি কৰিম সাধাৰণ পদৰ আৰ্হিত লিখিম তাৰপিছত আমি প্ৰশ্নতে কি কৰিম দুয়োটাৰে এনটম পদ সমান বুলি লিখি দিম হ'ব এই সমান্তৰ প্ৰগতিত মন কৰা প্ৰথম পদ কিমান এ ইকুৱেল ছিক্সটি থ্ৰী প্ৰথমত থকা পদটোৱে প্ৰথম পদ সাধাৰণতে কিমান দ্বিতীয় পদৰ পৰা প্ৰথম পদটো বিষ কৰি দিয়া ছিক্সটি ফাইভ মাইনাছ ছিক্সটি থ্ৰী কিমান পালোঁ নিশ্চয় টু পালোঁ ইয়াত সাধাৰণ পদ কিমান হ'ব এন ইকুৱেল এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডি এতিয়া চোৱা এ এ মানে কিমান পাই থৈছোঁ আমি ছিক্সটি থ্ৰী এন মাইনাছ ওৱান ইণ্টু ডি ডি মানে কিমান ইন্টু টু ছিক্সটি থ্ৰী টু ইন টু এন টু আইছে মাইনাছ টু এতিয়া চোৱা ছিক্সটি থ্ৰী মাইনাছ টু কিমান হ'ব ছিক্সটি ওৱান প্লাছ টুৱাইছে ঠিক আছে ইয়াৰ প্ৰথম পদটো কি হ'ব থ্ৰী সাধাৰণতে ইয়াৰ কিমান হ'ব ডি ইকুৱেল টেন মাইনাছ থ্ৰী কিমান পাম নিশ্চয় ছেভেন পাম ইয়াৰ সাধাৰণ পদ এনটোক আমি কেনেকৈ লিখিম এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডি ঠিক আছে এতিয়া চোৱা ইয়াৰ ইয়াৰ বাবে এ কিমান থ্ৰী ডি কিমান ছেভেন ঠিক আছে থ্ৰী প্লাছ সাঁতুৰি দুটাৰ সৈতে পূৰণ হ'ব ছেভেন এন মাইনাছ ছেভেন থ্ৰী মাইনাছ ছেভেন কিমান হ'ল মাইনাছ ফ'ৰ প্লাছ ছেভেন এন দুয়োটা সমান্তৰ প্ৰগতিকে আমি কি কৰিলোঁ সাধাৰণ পদৰ আৰ্হিত লিখি দিলোঁ এতিয়া প্ৰশ্নমতে আমাক কি কৈছে হয়নে সিহঁতৰ এনটম পদ দুটা সমান হ'ব বুলি কৈছে তাৰমানে এইটো ইকুৱেল আমি এইটো লিখিব পাৰিম বুজি পাইছা গুড এতিয়া মন কৰা মাইনাছ ফ'ৰটোক মই এইফালে লৈ আহিলোঁ কিমান হ'ব প্লাছ ফ'ৰ ছিক্সটি ওৱান প্লাছ ফ'ৰ ছেভেন এন টুৱাইচেনটোক সেইফালে লৈ যোৱা মাইনাছ টুৱাইচেন ছিক্সটি ওৱান প্লাছ ফ'ৰ ছিক্সটি ফাইভ ছেভেন এন মাইনাছ টু আহিছে ফাইভ এন ঠিক আছে এতিয়া পাঁচটো যিহেতু ইফালে পূৰণ হৈ আছে ইফালে আমাৰ নিশ্চয় হৰণ হ'ব ছিক্সটি ফাইভক আমি কিহেতে হৰণ কৰিম পাঁচেৰে এতিয়া তোমালোকে নিজেই কোৱা তাৰনে পাঁচেৰে পয়ষষ্ঠি কেইবাৰ যাব তেৰ বাৰ তাৰমানে এনৰ মান আমি কিমান পালোঁ তেৰ এতিয়া চোৱা এনৰ কি মানৰ বাবে সমান্তৰ প্ৰগতি দুটাৰ এনদম্পদ সমান হ'ব বুলি কৈছিল এতিয়া সেই এনৰ কি মান বুলি কৈছিল নহয় সেই নিম্ন মানটোৱে হ'ল থাৰ্টিন এনৰ মান যদি তেৰ হয় তাৰমানে দুইটাৰে তেৰতম পদ দুটা সমান হৈ যাব বুজি পাইছা ভেৰি গুড স্কিপ নকৰাকৈ অংকখিনি ধুনীয়াকৈ এবাৰ চাই লোৱা তাৰপিছত সেই একেখিনি অংক তোমালোকে নিজেই কৰিবলৈ চেষ্টা কৰা যদিহে তোমালোকে নিজে কৰিব পাৰি যোৱা নহয় তেন্তে তোমালোকে ভাবি ল'বা তোমালোকো কিছু পৰিমাণে অংক কৰিব পৰা হৈছা ঠিক আছে যিমান পাৰা ভিডিঅ'বিলাক শ্বেয়াৰ কৰা ছাবস্ক্ৰাইব কৰা নতুন নতুন ভিডিঅ'বিলাকতো লৈ আহিমেই হয়নে